ধাৰাষাৰ বৰষুণৰ ফলত বৰ্তমান ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কৃত্ৰিম বানপানী হোৱা দেখা পোৱা গৈছে। কেৱল মহানগৰীয়ে নহয়, তিনিচুকীয়াতো প্ৰায় দুদিনৰ পৰা একেই পৰিৱেশ। এই মুহূৰ্তত মই উপস্থিত আছোঁ নপুখুৰী বাছষ্টেণ্ডত, আৰু আমি যদি নপুখুৰী বাছষ্টেণ্ডৰ পৰিৱেশ মোৰ সতীৰ্থই বৰ্তমান দেখুৱাইছে, পুখুৰী দৰে গাঁত ইতিমধ্যে বাছষ্টেণ্ডত হৈছে, যাৰ বাবে যিসকল চালক আচলতে যি বাহনসমূহ লৈ আহে সেই বাহনসমূহ ৰখাবলৈও ইতিমধ্যে তেওঁলোকৰ বহুতখিনি অসুবিধাৰ সন্মুখীন হৈছে, বা যাত্ৰী যিসকল আহে তিনিচুকীয়া নপুখুৰী এই বাছষ্টেণ্ডৰ পৰা যিসকল বিভিন্ন প্ৰান্তলৈ তেওঁলোকে যাত্ৰা আৰম্ভ কৰে, সেই যাত্ৰীসকলৰ বাবেও ইতিমধ্যে এই বাছষ্টেণ্ডৰ যি কদৰ্যময় পৰিৱেশ, সেই পৰিৱেশে এতিয়া সকলোৰে বাবে এক চিন্তাৰ কাৰণ সৃষ্টি কৰিছে। আৰু এই মুহূৰ্তত দেখুৱাইছোঁ আচলতে যথেষ্টখিনি পানী হৈ পৰিছে নপুখুৰী বাছষ্টেণ্ডত, আৰু তিনিচুকীয়াৰ বিভিন্ন প্ৰান্ততে দেখা পোৱা গৈছে কৃত্ৰিম বানপানী হোৱা। লগতে যিহেতু এই নপুখুৰী বাছষ্টেণ্ড প্ৰায় টি ডি আইৰ আণ্ডাৰত পৰে, আৰু টি ডি আই যিহেতু ক'ব লাগিব 5 বছৰ কাৰ্যকাল, ইতিমধ্যে টি ডি আই কাৰ্যকাল শেষ হ'বলৈ ওলাইছে, কিন্তু 5 বছৰে যে কোনো উন্নয়ন নহ'ল, বিজেপি যিখন চৰকাৰে আচলতে ঢাক ঢোল পিটুৱাই আচলতে উন্নয়নৰ, কিন্তু কিমানখিনি উন্নয়ন হৈছে সেয়া কিন্তু প্ৰকৃত ছবি আজি আমি দেখুৱাবলৈ যত্ন কৰিছোঁ নিউজ এইটৰ দৰ্শকক। আৰু যিহেতু এই দেখা পোৱা গৈছে বাছষ্টেণ্ডৰ যি পৰিৱেশ, চালকসকল যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হৈছে, ঠিক এনেদৰে প্ৰতিখন বাহনে আহিছে, আৰু বাহনত থকা যিসকল চালক আছে বা যিসকল যাত্ৰী আচলতে এইখিনি স্থানৰ পৰা নিজৰ যাত্ৰা আৰম্ভ কৰে, সেইখিনি সময়ত দেখা গৈছে যাত্ৰীসকলে বিভিন্ন যিটো জ্বালা যন্ত্ৰণা ভুগিবলগীয়া হৈছে আৰু সমস্যাৰ সন্মুখীন হয়। মোৰ চালক আছে মোৰ লগত, কিছু মই তেওঁলোকৰ পৰা কিছু টকা জানিব যত্ন কৰিম, আপোনাৰ ওচৰলৈ আহিছোঁ। যি পৰিৱেশ আপুনি অকণমান ইফালে আহিব, যি পৰিৱেশ আজি আমি দেখুৱাইছোঁ নপুখুৰী বাছষ্টেণ্ডৰ, কেৱল আজিৰ পৰিৱেশ নহয়, সেয়া পূৰ্বৰ পৰিৱেশ, যাৰ কাৰণে আপোনালোকক যথেষ্টখিনি যিটো আপোনালোকে বাছ লৈ আহে বা যিখন বাহন লৈ আহে আপোনালোকে যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হয়। কি ক'ব এই ক্ষেত্ৰত, যিটো উন্নয়ন এতিয়ালৈকে হোৱাই নাই, এই ক্ষেত্ৰত ক'বলৈ মানে কি এইখিনি বনাই দিলে মানে আমি ভাল পাওঁ, আৰু যিহেতু আমি গাড়ীখন ইয়াত আমাৰ এইটো বাছষ্টেণ্ড হয় নহয় জানো, বাছষ্টেণ্ডত আমি গাড়ীখন ৰাখিবলৈ অসুবিধা হয়, গাত বহুত পানী চানী হয়, বৰষুণ দিলে ঝাক বৰষুণ দিলে পানী হয়, আমাক মুঠতে এইটো বনাই দিলে আমি ভাল পাওঁ আৰু। এতিয়াৰ সেই পৰিৱেশ নহয়, সেয়া আগৰ পৰা, তিনিচুকীয়াৰ আমি যদি নপুখুৰী বাছষ্টেণ্ডৰ কথা ক'বলৈ যাওঁ, পূৰ্বৰ পৰিৱেশ সেয়া, সেয়া উন্নয়নটো চৰকাৰৰ যিটো কৈছে যে উন্নয়ন হৈছে, সমস্যাৰ সমাধান হৈছে, আপুনি কি ভাবে সমস্যাৰ সঁচাকৈ সমাধান হৈছে? সমস্যাটো সমাধান হোৱা নাই, সমাধান হ'ব হৈছে বুলি ক'ব নোৱাৰোঁ, কাৰণ কেলে দেখিছে আৰু আপোনালোকে নিজে চালে, তাত আৰু বেছি ক'লেও আমাৰো অলপ মানে বুজি পাইছে আৰু এইখিনি সন্মুখীন হৈছে, সমস্যাখিনি দাঙি ধৰিব বিচাৰে, ক'ব বিচাৰে, কিন্তু যথেষ্টখিনি অসুবিধা তেওঁলোকে সন্মুখীন হয় বুলি জানিব পৰা গৈছে। যিহেতু এই নপুখুৰী বাছষ্টেণ্ডৰ পৰা বিভিন্ন স্থানলৈ তেওঁলোকৰ যিহেতু বাছসমূহ ওলাই যায় বা যাত্ৰীসমূহ এনেদৰে ওলাই যায়, মই বহুত যিহেতু যাত্ৰী ইতিমধ্যে জ্বালাযন্ত্ৰণা ভুগিবলগীয়া হৈছে, তাৰ বাবে আমি আচলতে ইয়াত আহিবলৈ যত্ন কৰিছোঁ, আমি দেখুৱাইছোঁ তিনিচুকীয়া নপুখুৰী বাছষ্টেণ্ডৰ পৰিৱেশ, যি পৰিৱেশ হয়তো দেখা পোৱা গৈছে নিজেই যে কেনেধৰণৰ কদৰ্যময় পৰিৱেশ, চাৰিওফালে ইতিমধ্যে লেতেৰা জাবৰ জোথৰ দি ভৰি পৰিছে, আৰু তাৰ বাবে যাত্ৰীসকল আহিবলৈ ইতিমধ্যে বহুতো অসুবিধাৰ সন্মুখীন হৈছে, আৰু বিভিন্ন ঠাইত যদি তেওঁলোকে নিজৰ যাত্ৰা আৰম্ভ কৰে, কিন্তু তেওঁলোকে দেখা পোৱা গৈছে যাত্ৰা শুভ হয় বুলি সকলে কয় যে যাত্ৰা আৰম্ভ কৰিলে, কিন্তু সেয়া কিন্তু শুভ লক্ষণ নহয় ইতিমধ্যে যাত্ৰীৰ মুখৰ পৰা আমি জানিব পৰা গৈছে, যাৰ বাবে আজি আমি আহি উপস্থিত হৈছোঁ আৰু আমি দেখুৱাইছোঁ কেনেদৰে আচলতে পুখুৰী সদৃশ গাঁত। মই আৰু কিছু লোক আছে, মই জানিব যত্ন কৰিম। দাদা আপোনাৰ ওচৰলৈ অকণমান, দাদা আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, এই যে পুখুৰী দেখা পোৱা গৈছে বাছষ্টেণ্ডত, পুখুৰী সৃষ্টি হৈছে, পানীয়ে পানী আজিৰ সমস্যা নহয় পূৰ্বৰ সমস্যা, সমস্যাৰ সমাধান হৈছেনে? যিহেতু কৈ থাকে চৰকাৰে যে সমস্যাৰ সমাধান কৰিছে, এইখন চৰকাৰে নাই হোৱা, নাই হোৱা, একো সমাধান নাই হোৱা, কাৰণ আমাৰ বহুত অসুবিধা হৈছে ইয়াত গাড়ী ঘূৰাওঁতে মেলোতে, আপোনাৰ ডাঙৰ ডাঙৰ নলা গাঁত হৈ গৈছে, দেখিছে আপোনালোকে এতিয়া। আৰু এয়া কিন্তু আজিৰ দৃশ্য নহয়, তিনিচুকীয়াত যেন যাবলৈ যাওঁ নপুখুৰী বাছষ্টেণ্ডৰ পূৰ্বৰ সমস্যা হয় নহয়, হয় হয় আগৰ পৰাই এই অৱস্থা হৈ আছে, কোনোদিনাখনে মানে ভাল হয়, কোনো এটা হেৰি নলয়, পদক্ষেপ নলয়, আপুনি চাবে আগৰ আগৰে টিংখিনিও গোটেইখিনি অৱস্থা বেয়া হৈ আছে, সেইখিনি আজি এবছৰে হ'বলৈ হ'ল, সেইখিনি ভাল কৰা নাই, যিটো বৰষুণৰ বাবে ইতিমধ্যে বৰষুণৰ কাৰণে হৈছে বাৰু, কিন্তু বেয়া হৈ গৈছে অলৰেডি, সেইখিনি আপোনাৰ ভাল কৰা সেইখিনি লোৱা নাই, লোৱা নাই।
হয়, এয়া আচলতে দেখা পোৱা গৈছে ৰাইজৰ যি প্ৰতিক্ৰিয়া আমি ল'বলৈ যত্ন কৰিছোঁ, যিহেতু এনেদৰে আচলতে দিন যিসকল দিন পাৰ কৰিছে আচলতে যি চালকসকলে আছে পূৰ্বৰ পৰাই যিটো দেওপুখুৰী বাছ ষ্টেণ্ড যিটো তিনিচুকীয়াৰ বহুত পুৰণি এখন বাছ ষ্টেণ্ড, আৰু এইখন বাছ ষ্টেণ্ড আচলতে উন্নয়নৰ ঢাকঢোল পটপিটা এখন চৰকাৰ, কিন্তু দেখা পোৱা গৈছে নাম মাত্ৰ আচলতে উন্নয়ন হয়তো ইয়াত হোৱা নাই, কিয়নো এয়া কিন্তু আমি কথা কোৱা নহয় ৰাইজৰ এয়া অভিযোগ, যিহেতু পূৰ্বৰ পৰাই বাছ ষ্টেণ্ডখন চাফ চিকুণতাৰে সুন্দৰভাৱে পৰিৱেশত ৰাখিব লাগিছিলে যাতে যাত্ৰী আহি আচলতে যিহেতু তেওঁলোকে নিজৰ বিভিন্ন প্ৰান্তত তেওঁলোকৰ নিজৰ যাত্ৰা আৰম্ভ কৰে সেই যাত্ৰা তেওঁলোকৰ শুভ হয়, কিন্তু দেখা পোৱা গৈছে এতিয়া সকলোৰে মাজত চিন্তাৰ কাৰণ এক হাহাকাৰ সৃষ্টি হৈ পৰিছে, যিহেতু বাছ ষ্টেণ্ডৰ যে আমি দেখুৱাইছোঁ পৰিৱেশ কেনেদৰে পুখুৰী সদৃশ গাত, যিহেতু বাছ ষ্টেণ্ডৰ নামত ইয়াত ক'ব গ'লে একোৱে নাই, আৰু এনেদৰে প্ৰতিদিনে আচলতে যিসকল চালক আছে তেওঁলোকৰ যাত্ৰা এনেদৰে আৰম্ভ কৰিবলগীয়া হয়, যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হৈছে বুলি ইতিমধ্যে আমাক জানিবলৈ দিছে।